হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু গেইন নলেজ বেবী শ্লীপ এটা বহুত ইম্পৰ্টেণ্ট টপিক হয় বেবী প্ৰপাৰলি শুলেও প্ৰপাৰলি ফিট কৰিলেও ছাডেনলি হোৱা বন্ধ কৰি দিয়ে বা বহুত কম হোৱে কি কাৰণত বেবী শুবলৈ কম কৰি দিয়ে বহুত কান্দে ৰাতি বহুত বাৰ উঠে কমকৈ হোৱা বেবীকটো আমনি কৰেই লগতে পেৰেণ্টছকো চিন্তাত পেলাই দিয়ে আৰু নিজৰ এজ অনুসৰি যদি বেবী কমকৈ শুৱে তাৰ পৰা বেবীৰ মেণ্টেল আৰু ফিজিকেল হেল্থতো প্ৰভাৱ পেলায় আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম বেবীক নিজৰ এজ অনুসৰি কিমান দেৰি হ'ব লাগে কি কাৰণত বেবী কমকৈ শুৱে আৰু কেনেদৰে বেবীক আৰামেৰে শুৱাব পাৰে যাতে বেবী দীঘলীয়া সময়ৰ বাবে হ'ব পাৰে তেন্তে আহক ভিডিঅ' ষ্টাৰ্ট কৰোঁ লগতে এতিয়ালৈকে যদি আমাৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই তেন্তে পেৰেণ্টিং ৰিলেটেড আমাৰ সকলোবোৰ ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটন টিপি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্ৰথমে জানি লওঁ আহক বেবীক এইজ অনুসৰি কিমান দেৰি শুব লাগে যদি বেবী জিৰ'ৰ পৰা থ্ৰী মান্থ তেতিয়াহ'লে চৌবিছ ঘণ্টাত মোটামুটি চৈধ্যৰ পৰা সোতৰ ঘণ্টা শুব লাগে আৰু চাৰিৰ পৰা এঘাৰ মাহ হ'লে দিনটোত মুঠ মিলাই বাৰৰ পৰা পোন্ধৰ ঘণ্টা শুব লাগে আৰু একৰ পৰা দুই বছৰ হ'লে বাৰ তেৰ ঘণ্টা শুব লাগে আৰু দুই তিনি বছৰ বেবীক মোটামুটি এঘাৰৰ পৰা তেৰ ঘণ্টা শুব লাগে তিনি বছৰৰ ওপৰৰ বেবীক দহ এঘাৰ ঘণ্টা শুব লাগে আৰু যদি বেবীৰ এইজ অনুসৰি ইয়াতকৈ কম হৈছে তেন্তে হ'ব পাৰে বেবী শুবলৈ কিবা অসুবিধা পাব পাৰে আৰু ইয়াক আমি সহজতে ঠিক কৰিব পাৰোঁ বেবী কমকৈ হোৱা মেইন ৰিজন হৈছে বেবীৰ পেট ভাল ধৰণৰে ভৰা নাই যদি বেবীয়ে ভালদৰে ফিট পাব তেন্তে প্ৰপাৰ্লি শুব পাৰিব যদি ভালদৰে পেট নভৰে তেন্তে পাঁচ মিনিট শুব আকৌ উঠিব দহ মিনিট শুব আকৌ উঠিব ইয়াৰ অৰ্থ হৈছে বেবীৰ পেট ভালদৰে ভৰা নাই নেক্সট হৈছে বেবীৰ ডাইপাৰ হেভি হৈ গৈছে ডাইপাৰ হেভি হ'লে তিতা তিতা অনুভৱ কৰিব আৰু শুব নোৱাৰিব নেক্সট পইণ্টটো হৈছে বেবী ঠাণ্ডাটো ভাল ধৰণৰে শুব নোৱাৰে বেবীয়ে যাতে কোনোফালৰ পৰা ঠাণ্ডা নাপায় এই কথাত পেৰেণ্টছে মনোযোগ দিব লাগে নেক্সট পইণ্টটো হৈছে বেবীৰ গেছ হ'লেও শুব নোৱাৰে বেবীৰ গেছ হোৱা বহুত কমন হয় এইবোৰ কিছুমান ৰিজনছ আছিলে যাৰ বাবে বেবী প্ৰপাৰলি শুব নোৱাৰে এতিয়া জানো আহক আমি কেনেকৈ বেবীক বেছি দেৰিলৈকে আৰু নকন্দাকৈ শুৱাব পাৰোঁ প্ৰথমতে বেবী যদি ছমাহতকৈ সৰু হয় তেন্তে শোৱাৰ আগতে বেবীক প্ৰপাৰলী ফিড কৰাব নেক্সট হোৱাৰ আগতে বেবীৰ ডাইপাৰ চেঞ্জ কৰিব আৰু মোটামুটি চাৰি পাঁচ ঘণ্টাৰ মূৰত পুনৰ বেবী ডাইপাৰ চেঞ্জ কৰিব কাৰণ ইমান সময়লৈকে বেবীৰ ডাইপাৰ হেভি হৈ যায় আৰু বেবী টোপনি ভাঙি যায় নেক্সট পইণ্টটো হৈছে ঠাণ্ডাৰ দিনাও বেবীক নিজৰ গাত লগাই হোৱাব বেলেগকৈ আঁতৰাই নোহোৱাব বেবীৰ তলত ব্লেংকেট পাৰি দিব আৰু ৰুম হিটাৰৰো ব্যৱহাৰ কৰিব পাৰে নেক্সট পইণ্টটো হৈছে বেবীৰ যদি গেছ হৈছে তাৰ গম আপুনি সহজতে ল'ব পাৰে বেবীৰ পেটত প্ৰেছ কৰি চাব বা পিঠিত প্ৰেছ কৰি চাব যদি সেই সময়ত বেছিকৈ কান্দে তেতিয়া গম পাব যে বেবীৰ গেছ হৈছে এনেহ'লে বেবীৰ নাভিৰ ওচৰত শিঙৰ পেষ্ট লগাব এনে কৰিলে বেবীৰ গেছ আৰামকৈ ঠিক হৈ যাব নেক্সট পইণ্ট হৈছে বেবী হোৱা ৰুম আন্ধাৰ ৰাখিব বা ডিম লাইটৰ ব্যৱহাৰ কৰিব আৰু হুলস্থলীয়া পৰিৱেশৰ পৰা আঁতৰত ৰাখিব এইবোৰ পইণ্ট যদি আপোনালোকে ফ'ল' কৰিব পাৰে তেন্তে দেখিব যে বেবী ভাল ধৰণৰে শুব পাৰিছে ভিডিঅ'টো যদি হেল্পফুল লাগিলে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব ধন্যবাদ